বহুত ঠাইত দেখা গৈছে যে আমাক যিমান বিদ্যালয় লাগে বিশেষকৈ প্ৰাথমিক শিক্ষাখণ্ডত আমাক তাতকৈ বেছি শিক্ষানুষ্ঠান আছে। সেইকাৰণে ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো মানে গাঁও এখনত যদি আপোনাৰ উজনি মধ্য নামনি চুবুৰী বুলি তিনিখন প্ৰাথমিক বিদ্যালয় থাকে তেতিয়াহ'লেতো ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো সেই ছজন সাতজন তেনেকুৱাই হ'ব। এতিয়া আমি সেইবিলাক এমালগেমেট কৰিম, মাৰ্জাৰ কৰিম। হাইস্কুলবিলাকো এতিয়া অকলশৰীয়াকৈ হাইস্কুল হিচাপে থাকিব নালাগে, তাৰ লগত আমি হায়াৰ ছেকেণ্ডেৰী স্কুল বা ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল এখন আমি তাৰ লগত এমালগেমেট কৰিম। সকলোবিলাক বিদ্যালয় আমাৰ লক্ষ্য থাকিব যিহেতু ছিক্সৰ পৰা মানে ওৱানৰ পৰা টুৱেলভলৈকে যাতে এখন বিদ্যালয়তে গোটেই শিক্ষাখিনিৰ ব্যৱস্থা থাকে। তেতিয়া আমাৰ শিক্ষকৰ যিটো সমস্যা বহু ক্ষেত্ৰত হয় যে ছাবজেক্ট টিচাৰ কেতিয়াবা নোহোৱা হৈ যায়, ক্লাছ নাইনত অংক পঢ়াবৰ কাৰণে শিক্ষক নোহোৱা হৈ যায়, সেই সমস্যাবিলাক আমি তেতিয়া সমাধান কৰিব পাৰিম আৰু আন্তঃগাঁথনিও বহুত উন্নত আন্তঃগাঁথনি আমি প্ৰদান কৰিব পাৰিম। গতিকে আমাৰ এতিয়া শিক্ষাক্ষেত্ৰৰ জৰিয়তে স্কুলৰ এমালগেমেশ্যন মাৰ্জাৰ ইয়াত সকলোৱে সহযোগিতা আগবঢ়াব লাগে। 6000 স্কুল আগতে আমাৰ হৈ গৈছে, এতিয়া আমি বাকী যিখিনি প্ৰয়োজনীয় এমালগেমেশ্যন মাৰ্জাৰ আছে হোৱাৰ পাছত আমাৰ স্কুলৰ সংখ্যাটো কমিব আৰু তাক এটা মেনেজ কৰিব পৰা এটা সংখ্যালৈকে আহিব।